কবিতার শিৰোনাম নন্দিতা আলবেলা। কবি গজেন মিলি। আবৃত্তিকাৰ দিবাকৰ পেগু। ভালুকপুং ৰ'দত শিমলু ফুলে, ডাল ভৰি ভৰি। ফুলৰ মায়াত উৰি উৰি আহে নামেৰীৰ বিমুগ্ধ বিহংগ। মাতাল মৌপিয়াবোৰে বতাহত সিঁচি দিয়ে বাসন্তী বনৰ গান। বাটৰ দিকচৌ বিথিকাত কুলিৰ প্ৰণয় ভৰা গান। গানত তোৰ শেষহীন মালিতা। তোৰ সৰ্পগমনত মাতাল হৈ চাই আপঙৰ গধূলি। শেষ হৈ জেপৰ অৱশিষ্ট চিগাৰেট, কলহৰ মৌজোল। তোৰ ৰূপৰ মহিমাত শ্বেক্সপিয়াৰ ৰোমিঅ'ৰ কাহিনী জি উঠে ৰাতি দুপৰ। ৰজনজনাই বাঁহীৰ নিৰ্যাস। তোক দেখিছোঁ দূৰৰ পৰা, দেখিছোঁ আঁতৰৰো আঁতৰৰ পৰা। খোজকাতল সেই একেই, দেখিলেই মনত ৰাখিব পৰা আনতকৈও কিছু বেলেগ। বেলেগ তোৰ ওঠৰ সাগৰ বুলিয়া আবেলিৰ ৰং, তেনেই বেলেগ। তোৰ নাকৰ নাক ফুল, কাণৰ কাণ ফুল, চেলাউৰিৰ লয়লাসী ভাঁজ, চকুৰ লাৱণ্যময় চাৱনি। ভাল লাগে তোৰ চুলিৰ ফাগুনৰ জেতুকা বুলিয়া বা, নিতম্বৰ কঁপি উঠা ঢৌ। অত সৌন্দৰ্যৰ গৰাকী হোৱাৰ বাবেই নেকি তোৰ অহংকাৰত কঁপি উঠে তেজপুৰ ৰোডৰ ATM। যেন কোনোবা ৰজাৰ কন্যাই প্ৰৱেশ কৰিছে ৰাজভঁৰালৰ ধন নিবলৈ। স্প্ৰিং ভেলীৰ মিঠাইবোৰে তোক দেখি তোৰ ওঁঠ আৰু হাতৰ তলুৱাত আত্মসমৰ্পণ কৰিব খোজে নিজকে। মন্ত্ৰমুগ্ধ সাপৰ দৰে ৱেটাৰৰ চকুলো ব্যস্ত হয় তোৰ চকুৰ কাস্পিয়ান হ্ৰদৰ নীল বৰণ দেখি। বুকুৰ পকা অমিতাৰ গোন্ধত সপোনপুৰীতে এইমাত্ৰ বিলাস ভ্ৰমণ কৰিবলৈ যেন ক'ব নোৱাৰাকৈয়ে বাগৰি পৰে চীনামাটিৰ চাহৰ কাপ। খন্তেকৰ বাবে নিজম পৰে কোলাহল। মানুহৰ চকুৱে চকুৱে জানিব খুজিছে যেন কিবা এটা, যেন তাই ভাওনাৰ ৰাতি ফুলা বৰ নামঘৰৰ ৰজনীগন্ধা। বিনায়কৰ পাৰফিউমৰ বটলবোৰ তোৰ বাবে বাট চাই থাকে বহু আশাৰে প্ৰতিটো আবেলি। বগাব বিচাৰে তোৰ উকা হৈ পৰা পিঠিৰ মৰুভূমিত আৰু বুকুৰ হিমালয়ত। তোৰ বাবে খেলি মেলি হয় ট্ৰেফিক পুলিচৰ আঙুলিৰ মুদ্ৰা। জোতা চিলাই কৰা মুচিৰা আঙুলিৰ তেজ চুহি খাই জোঙাল বেজী। পূৰ্ণিমাৰ ৰাতি শাৰী পাতি সাজৰ তৰাবোৰে তোৰ শুৱনি কোঠাত সোমাই নিদ্ৰাপৰত মনে মনে চিংগাৰ কৰি থৈ যায় তোৰ ৰূপত মুগ্ধ তেওঁলোক, যাৰ বাবে সাগৰৰো জোৱাৰ উঠে বাৰে বাৰে। তোৰ অহংকাৰ বাঢ়ি গ'লে কেতিয়াবা ধুমুহা ঢেৰেকনি হয় ফেচবুক হোৱাটছআপত। টোপনি নাহে যুৱ সাংবাদিকৰ কলমৰ, যাৰ ফলত নিয়মীয়া বাৰ্তাৰ বুকুত ঠাই পায় নন্দিতা শিৰোনামাৰে প্ৰেমৰ কবিতা। আৰু কিমান দিন কপালত উদিত সূৰুজৰ আভা নোহোৱাকৈয়ে যুৱচামৰ বুকুৰ পানী উতলাই থাকিবি। সপোনৰ হাৰ্টথ্ৰব নায়িকা হৈ বয়সীয়াল শিক্ষকৰ টিউচনত মন কাণ নিদিবি। সৰল অংক তেনে সহজ নহয়। জীৱনৰ জ্যামিতিত কম্পাছে কাম নকৰা হ'ব। নিজান পৰিব ৰেলৰ ব্যস্ত জংচন। জহি পৰিব স্প্ৰিং ভেলীৰ মিঠা দৈ পনীৰ। টেঙা হৈ গেলিব পকা মালভোগ কল। বাবুল আৰু গুটখাৰ খালী পেকেটৰ দম বান্ধিব মটৰ বাইক আৰু কাৰ পাৰ্কিংবোৰত। সাৱধান হোৱা ভাল। মহাভাৰতত কুন্তীয়ে পঞ্চভাতৃক একেলগে অনা ফল সমানে ভগাই খাবলৈ কোৱাৰ দৰে যেন আধুনিক মাতৃৰ মুখত উচ্চাৰিত নহওক এই আপ্ত বাক্য। কবিতাৰ শিৰোনাম নন্দিতা আলবেলা।